ৰাখিলৈ মই মৰম যাছিলো অসমৰ এখন টান হৈ ৰচনা ৰছিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাও জয় আই অসম হেৰে। হেল্ল' নমস্কাৰ, ৱেলকাম টু আৱাৰ ইউটিউব চেনেল এইচ এ ব্লগছ। আজি আৰু আৰম্ভ কৰিলোঁ এটা নতুন ভিডিঅ'। এইটো নতুন ভিডিঅ' বুলি নকওঁ, কাৰণ এইটো ভিডিঅ' মই বহুত দিন আগতে কৰা, বহুত দিন হ'ল। কিন্তু ব্লগটো আছিল, আমি গৈছিলোঁ নলবাৰীৰ পৰা, কিন্তু আৰম্ভ কৰিলোঁ ব্লগটো আৰম্ভ কৰিলোঁ যোৰাবাটৰ পৰা, যোৰাবাটৰ পৰা ডাইৰেক্ট লংকা, লংকাত তাৰমানে কাম এটাও আছিল, সেইকাৰণে মানে লকডাউন এই কৰোণাৰ আগতে ভিডিঅ'টো এইটো শ্বুট কৰা ভিডিঅ' আছিল, তাতে গৈছিলোঁ। তো তাতে যোৱা এটা ভিডিঅ' আৰু আৰু যোৰাবাটখন অলপমান দেখি দিলোঁ আপোনালোকক। যোৰাবাটৰ পৰা এনেকৈ আমি যাই আছোঁ, যোৰাবাটৰ পৰা যাই থকা কিছু দৃশ্য তাৰমানে, আৰু আৰু এই দৃশ্যখিনি ভাল লাগে। যোৰাবাটৰ এইখিনি জেগাখিনি বহুত ভাল লাগে, তাৰমানে জেগাখিনিত আপোনাৰ এই পাহাৰখিনি চাকচোন কি ধুনীয়া তাৰমানে আৰু ন, এই পাহাৰক আৰু এনে ঘৰগিলাও ভাল লাগে। আচলতে ঘৰগিলা মানে শ্বিলং নপৰে বাৰু, কিন্তু শ্বিলঙৰ এই যিটো মেঘালয়ৰ বতাহটো হে না, সেই বতাহটোৰ কাৰণে ঘৰগিলা অলপ শ্বিলঙৰ ষ্টাইলত বনোৱা চাগে সেনা ভাল লাগে ভিডিঅ', মানে ভিডিঅ' বনাই ভাল লাগে এখনি জেগাত। আৰু এখনি জেগা বুলি নহয় গোটেই অসমখনে ভাল লাগে, কিন্তু এই চাকচোন পাহাৰগিলা ভাল লাগে। এনেকৈ আমি এতিয়া যাই আছোঁ, যাই যাই আজি গা চা বিয়ে গৈছে পূৰা একদম, মানে বহুত কষ্ট হৈছে। একেদিন দাউৰি আছোঁ আজি অ'ত কালি ত'ত এনেকৈ যাই থকাই গৈছে আৰু এই আৰু মানে যাবটো লাগবই, কাৰণ কাম থাকিলে কিছুমান হৈ থাকে। এনেকৈ কিছুমান ভিডিঅ' বনাই থাকোঁ আৰু মাজে মাজে সৰু সুৰাকে, আৰু এতিয়া চেনেলটো খুলিলোঁ ভাবিলোঁ আপলোড কৰোঁ সেইকাৰণে। টাৰ্ণিংগিলা কিন্তু বহুত ডেঞ্জাৰ টাৰ্ণিং, মানে হেৰি ভয় লাগি যায় একদম, মানে আৰু বহুত ভাল লাগে, ভাল লাগে টাৰ্ণিংটো, কিন্তু ডেঞ্জাৰ। কিন্তু আগতেতো আৰু ওৱান ৱে আছিল, ওৱান ৱে থাকোঁতে আৰু কেনাই আছিল ন, তেতিয়াও আছিলোঁ বাৰু, তেতিয়া তাতে ইমান তেতিয়াও সৰু আছিলোঁ, তেতিয়া ভিডিঅ' চিডিঅ' বনোৱাৰ কথাই নাই, তেতিয়া মোবাইলে নাছিলে না ভিডিঅ' কৰিব পৰা, তেতিয়া আৰু সেইকাৰণে দেখিলোঁ। এই বাছখন কাৰ্বি আংলঙৰ পৰা আহিছে বোধহয়, মানে সিটো ছাইডত ডিফু চিফু ছাইডৰ পৰা আহে না বাছগিলা, এতিয়া আই এছ বি টিত ৰখে। আপোনালোকে যদি ক'ৰবাত ধৰক মানে লখিমপুৰ চখিমপুৰ যাব খোজে, তেতিয়াহ'লে আই এছ বি টিত চব গাড়ী পাই যাব, যকে যাব খোজে, নগাঁও হওক, লখিমপুৰ, তেজপুৰ, এই যি জেগাত যায় আৰু আই এছ বি টিত চুপাৰ পাব, বাছো পাই বাৰু। আৰু ইফালে আপোনালোকে খানা পাৰাততো ট্ৰেভেলাৰটো থাকেই ৰখি একদম, যেন নাই কৰে ট্ৰেভেলাৰ সেইখানে অফ্ৰক গেলি, ঐ আহক আহক আমাৰ তাকে আহক আমাৰ তাকে আহক, সেখান আগত যাব সেইখান আগত যাব, ইচ্ছাই মানে বেগ চেগ লৈ যায় মানুহ যা যাবি নাজানে সেইখানত, মানে বেগ টেগ লৈ গুচি গ'ল আৰু সেনেহান তাৰ মানে। সেয়া গাড়ী ধুইছিলি মানে এনেকৈ দাউৰি থাকিব লাগিব, কোনোবা কণ্ডাক্টৰে লৈ গুচি যাব বেগ, কিন্তু চুপাৰকেইখন ভাল, চুপাৰকেইখনত চুপাৰটো ভাল হ'বই দিয়কচোন, কাৰণ টিকেট টিকেট বুক কৰিব লাগে, কিবা কৰিব লাগে, তো গোটাইখিনি আৰু সেইকাৰণে চুপাৰ ভাল, কিন্তু ট্ৰেভেলাৰকেইখানো বাপ ৰে বাপ যি টানি নিব। পাহাৰগিলা কেনে লাগিছে, দৃশ্যখিনি কেনে লাগিছে এইটো জনাবচোন, মানে মোৰ বহুত ভাল লাগে এই দৃশ্যখিনি, কিন্তু গছ গছনিৰ একদম পূৰা ভাল লাগে একদম, জনাবচোন কমেণ্টত অলপমান ভিডিঅ' কৰাৰ মানে সাহস এটা পাওঁ যে ভাল হৈছে বা বেয়া হৈছে এইটো, সেইটো জনাব, কাৰণ সেইটো নজনালে মই গম নাপাম না মোৰ কি ভুল হৈ আছে, ভুলটো বহুত হৈ আছে জানো, কিন্তু কি ভুল হৈ আছে সেইটো অলপ দেখি দিলে মই জানাখিনিত বাহিৰেও আৰু কি কি আছে সেইখিনি অলপ জনাই দিবচোন। পুৰা ৰাস্তাটো একদম পাৰ দি উঠি যায় থকা নালাগে,
আৰু এখনি জায়গাত আহিলে আপোনালোকে এনে এটা বস্তু মন কৰিবচোন, মানে জৰাবাদ এইফালে সোণাবৰ পৰা এনেকৈ মানে জৰাবাদ উঠাৰ পিছত সেইফালৰ পৰা আহিলে হওক, ইফালৰ পৰা গেলি হওক, ইফালৰ পৰা বাৰু খানাপাৰাৰ পৰা গেলি এনেকৈ জৰাবাদ মানে জৰাবাদৰ এখিনি পল লগে লগে আপোনালোকৰ ধৰক কাণত এটা ৰিং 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 এটা আৱাজ এটা উঠে, তাৰমানে শব্দ এটা উঠে আৰু ৰিং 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 এনে তাৰমানে মানে পাহাৰত উঠিলে আৰু এটা বাৰু এইটো অনুভৱ কৰা নাযায় আমাৰ নৰ্মেল মানুহখিনি যি অক্সিজেন লেভেল কমে এইবিলাক নহয় বাৰু, কিন্তু কাণত এটা শব্দ উঠে ৰিং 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 এনে এটা শব্দ উঠে, আপোনালোকে লক্ষ্য কৰিবচোন কেতিয়াবা চাই ল'ব হয় না নহয় যে মই কোৱা কথাটো সঁচা না এনে চাই ল'বচোন, মোৰ কিন্তু হয়ে মোৰ বুলি নহয় আৰু মোৰ লগৰ কেইটা মানে এনেকৈ যাওঁতে কৈছিল যে সঁচাকৈ অলপমান হয় সেই তাতে বুলি নহয় আপোনালোকে শ্বিলং টিলং যকে যাক ধৰক পাহাৰত উঠি আছে সেই নান জেগাত তাৰমানে এটা ৰিং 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 শব্দ এটা হয়। এতিয়া আহি আহি আমি দিচাং অ' এখন ছেকেণ্ডকে দিচাং পালোঁ, দিচাঙত কিবা এটা খাই লওঁ তো ৰাতিপুৱাৰ পৰা আকৌ এখন আহি আজি ভাও লাগিছে অলপ কিবা এটা খাই লওঁ দিচাংখনত অকণমান অলপমান নাই দেখি দিওঁ আপোনালোকক বতাই দেখুৱাব নোৱাৰোঁ কাৰণ তেতিয়া এনেকৈ ভিডিঅ' বনাম বুলি জানে নাছিলোঁ না সেইকাৰণে অলপমান দেখি দিছোঁ দিচাং ৰিজৰ্টখন বহুত ভাল লাগে এখন মানে তাতে মানে বহুত মানে শ্ব'টো হৈয়ে থাকে কিবা কিবি মাজতে আৰু কিবা এটা হৈছিল নহয় চব মানে বহুত বস্তু হৈ থাকে আৰু এতিয়া চুইমিং পুল এটা আছে ইয়াতে সেইটো চুইমিং পুল আছে গাড়ী চলাব পাৰে আপোনালোকে আৰু যাব পাৰে আৰু বহুতে যে কৈ থাকে বহুত পইচা যায় কিবা যায় বহুত পইচা আকৌ নাযায় আপোনালোকে যদি নৰ্মেলকৈ আহে নৰ্মেলকৈও আহিব পাৰে সেইটোৱে আৰু এইটো দিচাঙৰ পম বিল্ডিংটো দিচাঙৰ পৰা হ'লে লুপি খালোঁ নেট খালোঁ আৰু আপোনালোকক কাৰণ চব মানে দেখ মানে খটোৱা নেট খালোঁ তাক বাকী ইফালে আমি আহি আছোঁ আৰু বহুত দূৰ যাব আছে মোটামুটি 150 কিলোমিটাৰমান যাব আহি আছে আৰু গতিকে সেনেকৈ যাই আছোঁ দূৰ লাগিব টাইমো লাগিব ঘূৰিও আহিম আৰু মোটামুটি কেইটামানত 4টামানত ঘূৰিও আহিম এতিয়া আৰু 12টামান বাজিল সেইকাৰণে এতিয়া যাই আছোঁ এই ছাইডৰ ভিউখিনি চাই থাকক আপোনালোকে এনজয় কৰক ভিডিঅ'টো মই আছোঁ আপোনালোকৰ লগতে যাই আছোঁ একেলগে বলক এই জেগাখিনিৰ নাম কি আপোনালোকে জানে যদি মোক জনাবচোন এই জেগাখিনি যিখিনি গাছ আছে নহয় মানে মজা লাগে কিবা এটা এই জেগাখিনিৰ নাম জানে যদি মোক জনাবচোন কমেণ্টত মানে ভাল লাগে কিবা এটা ভিউটো কেনে পাইছে জনাবচোন মোৰ এংগুল চেংগুল ঠিকে আছে না মোটামুটি মানে ভিউটো কেনে পাই জনাব লগতে আৰু ইফালে আপোনাৰ বাছ ছাৰ ভাল লাগে না ৰাতি হ'ল আৰু আমি ঘূৰি আহি আহি আৰু জৰাবাদ পালোঁ বাকী এইখিনি দেখোন হ'ল কাৰণ আন্ধাৰ গোটাই জৰাবাদত আহি পাইছোঁ বৈদ্য বৰষুণ মস্ত ডাঙৰ বৰষুণ ইফালে একদম মানে পানী উঠি গৈছে ৰাস্তাত ৰঙা মাটিগিলা নামি নামি আহিছে গোটাই মানে যতোৱে দিগদাৰ হৈ গৈছে ৰখি ৰখি যাই আছোঁ এতিয়া আৰু এতিয়া যাই যাই মোটামুটি মানে কিমান বাজিলে এতিয়া 8টামান বাজিলে আৰু নলবাৰী যাই পাব গ'লে মোটামুটি 9টা 10টামানে বাজি যাব এতিয়াখিনি বৈশিষ্ট্য পালোঁ নেকি বৈশিষ্ট্য পালোঁ তাৰপৰা 10টামান বাজি যাব আৰু আজি ক'ত এতিয়া লগ পাম ৰাতি যাই ৰাতিপুৱা কালি লগ পাই আছোঁ আপোনালোকক আৰু ভিউখিনি এনজয় কৰক আপোনালোকে ৰাতিৰ ভিউ চাই লওক অলপ
ৰাতিপুৱা উঠিলোঁ, উঠি কিনে ভিডিঅ'টো বনাব আহিলোঁ বাহিৰত দেখি, অলপ মানে ঘৰত পটকৈ বনাব নোৱাৰি না, বাহিৰত দেখি আহিলোঁ। তাতে আৰু বৰষুণ আৰম্ভ হৈছে, ইয়াতে বৰষুণ দি আছে। তাতে ভিডিঅ'টো যদি ভাল লাগিল লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰি দিব, লগতে চেনেলটো কমেণ্ট চমেণ্ট দি থাকিব, মাজে মাজে ভাল লাগে অলপ কমেণ্ট চমেণ্ট দিলে। বাকী ধন্যবাদ।